Dear students, আমি আজি example 7.4 question number 1 এইটো চাইছো দেখুৱা যে সমকোণী ত্ৰিভুজৰ অতিভুজে হল বৃহত্তম বাহু সো ABC এটা সমকোণী ত্ৰিভুজ ইয়াৰ এটো B কোণ equal to 90 degree এতিয়া আমি প্ৰমাণ কৰিব লাগে যে B কোণৰ বিপরীত বাহু AC এইডালক অতিভুজ বুলি কোৱা হয় তোমালোকে মনত ৰাখিবা যে সমকোণী ত্ৰিভুজৰ সমকোণৰ বিপরীত বাহুটো অতিভুজ বুলি কোৱা হয় আৰু এই অতিভুজ দালে যে বৃহত্তম বাহু এটো আমি দেখুৱাব লাগে অৰ্থাৎ AC ইজ গ্ৰেটাৰ দেন AB এণ্ড AC ইজ গ্ৰেটাৰ দেন BC এটো আমি দেখুৱাব লাগে সো আমি ইয়াত পালো যে B কোণ ইকুৱেল টু 90 ডিগ্ৰী তো ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি 180 ডিগ্ৰী তাত বি কোণটো 90 ডিগ্ৰী হ'লে বাকীকেইটা নিশ্চয়কৈ সূক্ষ্ম কোণ হ'ব অৰ্থাৎ লেছ দেন 90 হ'ব এ কোণো লেছ দেন 90 হ'ব আৰু চি কোণো লেছ দেন 90 হ'ব গতিকে যিহেতু সমকোণীটো ইয়াত মই লিখিছোঁ যিহেতু সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত সমকোণটোক বাদ দি বাকী কোণকেইটা সূক্ষ্ম কোণ এ কোণো লেছ দেন 90 হ'ব এইটো সূক্ষ্ম কোণ হ'ব আৰু চি কোণো লেছ দেন 90 হ'ব এইটো সূক্ষ্ম কোণ হ'ব গতিকে AB less than AC হ'ব আৰু BC less than AC হ'ব অৰ্থাৎ এই দুটা যিহেতু সূক্ষ্ম কোণ আমি জানো যে ডাঙৰ কোণৰ বিপৰীত বাহু ডাঙৰ বা ওলোটাকৈ ক'লে ডাঙৰ বাহুৰ বিপৰীত কোণ ডাঙৰ আৰু সৰু কোণৰ বিপৰীত বাহু সৰু গতিকে এইটো আমি যিহেতু AC আটাইতকৈ ডাঙৰ বাহু পালোঁ AB is less than AC. এইডাল এচিতকৈ সৰু হ'ব AB আৰু BCও কি হ'ব এচিতকৈ সৰু হ'ব আৰু এইটো আমি এনেকৈ লিখিব পাৰোঁ যে AC AB is less than AC. That's implies AC is greater than AB. BC is less than AC. That's implies AC is greater than BC. গতিকে আমি পালোঁ যে AC বাহুডাল বাকী দুটা বাহুতকৈ ডাঙৰ আৰু এই এচি বাহুটোৱে হৈছে সমকোণী ত্ৰিভুজটোৰ অতিভুজ গতিকে আমি এই এক নম্বৰ আৰু দুই নম্বৰ এই দুটা মিলাই পেলাই আমি ক'ব পাৰোঁ যে সমকোণী ত্ৰিভুজৰ অতিভুজডালেই বৃহত্তম বাহু তোমালোকে এইটো এবাৰ ভালকৈ চাই লোৱা